অপেক্ষা কৰিবলগীয়া হল বহুদিন, কিন্তু অপেক্ষাৰ ফল সদায় মিঠা। এয়াই প্ৰতিপন্ন কৰি দেশলৈ মুকুট কঢ়িয়াই নিলে এগৰাকী সুন্দৰী তৰুণীয়ে। বিশ্বশ্ৰেষ্ঠৰ অভিধা লাভ কৰি তেওঁ অৰ্জন কৰিলে খিতাপ। মিছ ৱৰ্ল্ড হিচাপে সন্মান অৰ্জন কৰা প্ৰাণোচ্ছলা তৰুণীৰ নাম ক্ৰিষ্টিনা পিস্কোভা। অৱশ্যে ফাইনেলত জয়ৰ মুকুট পিন্ধাৰ পথ সুগম নাছিল পিস্কোভাৰ বাবে। কণ্টকাকীৰ্ণ পথ অতিক্ৰম কৰিহে তেওঁ পিন্ধিব পাৰিলে বিশ্ব সুন্দৰীৰ মুকুট। 20 ফেব্ৰুৱাৰীৰ পৰা ভাৰতত আৰম্ভ হোৱা কাৰ্যক্ৰমত প্ৰতিযোগী আছিল 120 গৰাকী সুন্দৰী। ভিন্ন দেশক প্ৰতিনিধিত্ব কৰি তেওঁলোকে শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিবলৈ দিছিল যুঁজ। কিন্তু সৰ্বশেষত সৌন্দৰ্য আৰু মেধাৰ যুঁজত নিজকে শ্ৰেষ্ঠ বুলি প্ৰমাণিত কৰিবলৈ সক্ষম হ'ল চেক গণৰাজ্যৰ পিস্কোভা। অভিনেত্ৰী কৃতি সেনন, পূজা হেগড়েকে ধৰি 12 জনীয়া বিচাৰকে তীক্ষ্ণ পৰ্যালোচনাৰ অন্তত চেক সুন্দৰীক পিন্ধালে জয়ৰ মুকুট। 28 বছৰৰ পিছত ভাৰতত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত কিন্তু যুঁজি যুঁজিও বিফল সুন্দৰী চিনিচেট্টী। ভাৰতক প্ৰতিনিধিত্ব কৰি বিশ্ব সুন্দৰীৰ খিতাপৰ যুঁজত অৱতীৰ্ণ হোৱা চিনিয়ে দখল কৰিলে 8ম স্থান। 71 সংখ্যক বিশ্ব সুন্দৰীৰ খিতাপ অৰ্জন কৰা চেক গণৰাজ্যৰ ক্ৰিষ্টিনাক সিংহাসনত বহুৱাই পিন্ধোৱা হ'ল স্বৰ্ণখচিত মুকুট। প্ৰতিযোগিতাত মিছ লেবানন য়াছমিনা জেইটনে আকৌ অৰ্জন কৰিছে প্ৰথম ৰাণাৰ সন্মান। তৃতীয় আৰু 4ৰ্থ স্থান দখল কৰিলে বটছোৱানা তথা ত্ৰিনিদাদ এণ্ড টবেগোৰ সুন্দৰীয়ে। নিউজ ডেস্ক, বাৰ্তা।